নমস্কাৰ বন্ধুসকল মই আপোনালোক সকলোকে আছামিছ বাস্তু চেনেললৈ স্বাগত জনাইছোঁ বন্ধুসকল মোৰাম গোবিাসকল মাজত নেষ্টৰ বাস্তু এক্সপাৰ্ট নোমায়লজিষ্ট বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে সংখ্যাতত্বৰ সম্পৰ্কে জ্যোতিষৰ সম্পৰ্কে তাৰ লগতে তন্তৰ বিভিন্ন প্ৰয়োগৰ ভিডিঅ'সমূহ ইয়াত আপলোড কৰি থাকোঁ গতিকে যদি আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'সমূহ লাইক কৰিব আৰু কমেণ্ট কৰিব বন্ধুসকল আজি মই আপোনালোকৰ লগত সংখ্যাতত্ত্বৰ অন্তিমটো মূলাংক মূলাংক ন সম্পৰ্কে আলোচনা কৰিবলৈ আগবাঢ়িছে যিসকল ব্যক্তিৰ জন্ম যিকোনো ইংৰাজী মাহৰ ন তাৰিখে ওঠৰ তাৰিখে বা সাতাইছ তাৰিখে হয় তেওঁলোকৰ মূলাংক হয় ন মূলাংক ন হৈছে সংখ্যাতত্ত্ব অনুসৰি মংগলৰ সংখ্যা গতিকে তেওঁলোকৰ স্বভাৱ চৰিত্ৰৰ ওপৰত মংগল গ্ৰহৰ প্ৰভাৱ অধিক দেখিবলৈ পোৱা যায় বন্ধুসকল মংগল হৈছে ফায়াৰ মংগল হৈছে দেৱতাৰ সেনাপতি গতিকে তেওঁলোকৰ স্বভাৱ চৰিত্ৰ যুঁজাৰু প্ৰবৃত্তিৰ হয় আৰু লগতে তেওঁলোক একশ্যন অৰিয়েণ্টেড সদায় তেওঁলোক প্ৰস্তুত থাকে কিবা এটা কৰিবৰ কাৰণে সদায় কিবা এটা কামত তেওঁলোকে আগৰণুৱা হৈ কাম কৰিব খোজে আৰু তেওঁলোকৰ খংটো অলপ বেছি হয় তাৰ লগতে অলপ খুব জেদি প্ৰকৃতিৰ হয় তেওঁলোক তেওঁলোকৰ খুব জেদ ভাৱ এটা থাকে মনত তাৰোপৰি তেওঁলোকে যিবিলাক ডিচিশ্যন লয় সেইখিনি ডিচিশ্যন লওঁতে ইম্পালচিভ হৈ লয় অৰ্থাৎ তেওঁলোকৰ খুব আৱেগিকো হয় কিন্তু জীৱনত বহুখিনি সিদ্ধান্ত তেওঁলোকে আৱেগেৰে ল'ব খোজে যিটো কাৰণে তেওঁলোকে পিছত গৈ সমস্যাৰ সন্মুখীন হয় তাৰ উপৰিও তেওঁলোকে আনক সহায় কৰি ভাল পায় আৰু লগতে মানুহক দান কৰি ভাল পায় অৰ্থাৎ তেওঁলোকৰ স্বভাৱ চৰিত্ৰ দানবীৰ কৰ্ণৰ নিচিনা তেওঁলোকৰ খুব মুথ ছুইং হয় কিন্তু অৰ্থাৎ এটা সময়ত তেওঁ একেবাৰে নৰ্মেল হৈ থাকিব এটা সময়ত তেওঁ একদম খঙত জ্বলি পকি উঠিব অৰ্থাৎ তেওঁলোকৰ খংটোও অধিক তেওঁলোক শ্বৰ্ট টেম্পাৰ্ড হ'ব পাৰে তেওঁলোকৰ পাৰ্চনেলিটি যিটো সেইটো অলপ ৰাফ আৰু টাফ হ'ব পাৰে অৰ্থাৎ তেওঁলোকৰ কথাবিলাক ষ্ট্ৰেইট ফৰৱাৰ্ড বহুতে তেওঁলোকক সেইটো কাৰণে পচন্দ নকৰে বা তেওঁলোকৰ শত্ৰুৰ সংখ্যা অধিক আৰু তেওঁলোকে কথা ক'বলৈ ভয় নকৰে আৰু কেতিয়াও জীৱনত হাৰ নেমানে আৰু পৰিশ্ৰম কৰিবলৈ কেতিয়াও পিছ হুকি নাহে তেওঁলোকৰ কাৰণে তেওঁলোকৰ সন্মানটো হৈছে সৰুতকৈ ডাঙৰ বস্তু তেওঁলোকে সন্মানৰ কাৰণে নিজৰ জীৱন দিবলৈ প্ৰস্তুত থাকে কিন্তু তেওঁলোকৰ মনটো বহুত পবিত্ৰ থাকে অৰ্থাৎ তেওঁৰ মনত কোনো ধৰণৰ কাৰো প্ৰতি বেয়া ভাৱ নাথাকে তেওঁলোকৰ মনটো সদায় পবিত্ৰ হৈ থাকে আৰু মনত তেওঁলোকে কাৰো প্ৰতি কোনো ধৰণৰ দেশ হিংসা বা শত্ৰুতাৰ ভাৱ নাৰাখে কিন্তু বন্ধুসকল এতিয়া আমি আলোচনা কৰোঁ হওক যে মূলাংকনৰ ব্যক্তিসকলৰ লাকি সংখ্যা কি কি বন্ধুসকল মূলাংকনৰ লাকী সংখ্যা হৈছে এক পাঁচ ছয় আৰু সাত আৰু তেওঁলোকৰ লাকি কালাৰ হৈছে পিংক কালাৰ অৰেঞ্জ কালাৰ গ্ৰীণ কালাৰ য়েল্ল' কালাৰ হোৱাইট কালাৰ আৰু যিকোনো অফ হোৱাইট কালাৰ তেওঁলোকে পৰিধান কৰিব পাৰে তেওঁলোকৰ লাকি প্ৰফেশ্যন হৈছে আই এ এছ আই পি এছ ডৰ ইঞ্জিনিয়াৰ পুলিচ আৰ্মি বা তেওঁলোকে ফায়াৰ অফিচাৰ হিচাপে কাম কৰিব পাৰে বা তেওঁলোকে ইলেক্ট্ৰিচিটি ডিপাৰ্টমেণ্টত কাম কৰিব পাৰে ইলেক্ট্ৰিচিটি ইঞ্জিনিয়াৰ তেওঁলোকে হ'ব পাৰে তেওঁলোকে ভাল খেলুৱৈ হ'ব পাৰে য়োগা টিচাৰ হ'ব পাৰে ফিজিকেল ট্ৰেইনাৰ হ'ব পাৰে জিম ট্ৰেইনাৰ হ'ব পাৰে এন জি অ' চলাব পাৰে ভাল পলিটিচিয়ান হ'ব পাৰে তেওঁলোক আৰু তাৰ লগতে জুইৰ লগত জড়িত যিকোনো ব্যৱসায় অৰ্থাৎ সেয়া লাগে আপোনাৰ ৰেষ্টুৰেণ্ট হওক ফাষ্টফুডৰ বিজনেছ হওক এইবিলাকে তেওঁলোকক শ্বুট কৰে বন্ধুসকল এতিয়া আমি জানিলোঁ যে মূলাংক নৰ ব্যক্তিসকলৰ চৰিত্ৰ কেনেধৰণৰ হয় তেওঁলোকৰ লাকি নাম্বাৰ লাকি কালাৰ তেওঁলোকৰ লাকি প্ৰফেশ্যনৰ সম্পৰ্কে এতিয়া আলোচনা কৰিলোঁ এতিয়া আমি আলোচনা কৰোঁ হওক যে মূলাংক নৰ ব্যক্তিসকলে নিজৰ জীৱনত উন্নতি কৰিবৰ কাৰণে কি কি উপায় অৱলম্বন কৰিব লাগে তেওঁলোকৰ কাৰণে প্ৰথম আৰু প্ৰধান উপায়টো হ'ল যে তেওঁলোকে হনুমান দেৱতা আৰাধনা কৰিব লাগে আৰু সদায় হনুমান চালিচা ৰাতিপুৱা এবাৰ গধূলি এবাৰ পুহিব লাগে দ্বিতীয়তে তেওঁলোকে মঙ্গলবাৰৰ দিনা নিৰামিষ খাব লাগে আৰু কোনো কাৰণতে মঙ্গলবাৰৰ দিনা চুলি দাৰি কাটিব নালাগে তৃতীয় উপায়টো হ'ল তেওঁলোকে জীৱনত কেতিয়াও কলা আৰু ৰঙা এই দুটা ৰঙৰ কাপোৰ ধাৰণ কৰিব নালাগে চতুৰ্থ উপায়টো হ'ল যে তেওঁলোকে সদায় ৰাতিপুৱা সোনকালে শুই উঠি তামৰ ঘটত সূৰ্যক জল দিব লাগে তাৰ পিছৰ উপায়টো হ'ল তেওঁলোকে নিজৰ ঘৰৰ দক্ষিণ দিশটো বেলেঞ্চ কৰি ৰাখিব লাগে অৰ্থাৎ দক্ষিণ দিশত যাতে তেওঁলোকৰ ঘৰৰ কোনো ধৰণৰ টয়লেট পানীৰ উৎস ইত্যাদিবিলাক নাথাকে সেইটো তেওঁলোকে মন কৰিব লাগে তাৰোপৰি তেওঁলোকে নিজৰ মুড ছুইঙৰ প্ৰব্লেমটো বা তেওঁলোকৰ যিটো অত্যাধিক খঙাল স্বভাৱ বা জেঠ স্বভাৱ সেইটো অণ্ডুল কৰিবৰ কাৰণে তেওঁলোকে নিয়মিতভাৱে প্ৰাণায়াম হওক য়োগা হওক বা ফিজিকেল এক্সাৰচাইজ কৰিব লাগে বন্ধুসকল এইখিনি উপায় তেওঁলোকে অৱলম্বন কৰিব লাগে মঙ্গলবাৰৰ দিনটো তেওঁলোকৰ কাৰণে এটা স্পেচিয়েল দিন গতিকে মঙ্গলবাৰৰ দিনটো তেওঁলোকে নিৰামিষ খাব লাগে চুলিদাৰি কাটিব নালাগে আৰু সদায় হনুমান দেৱতাৰ তেওঁলোকে পূজা কৰিব লাগে বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকৰ মূলাংক ন অৰ্থাৎ সংখ্যাতত্বৰ অন্তিম মূলাংক মূলাংক নৰ সম্পৰ্কে স্বভাৱ চৰিত্ৰ সম্পৰ্কে তেওঁলোকৰ লাকি কালাৰ লাকী নাম্বাৰ লাকি প্ৰফেশ্যন আৰু তাৰ লগতে তেওঁলোকে জীৱনত উন্নতি কৰিবৰ কাৰণে কি কি উপায় কৰিব লাগে সেই বিষয়ে আপোনালোকে ভালকৈ গম পালে আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে যদি ভাল লাগিলে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'সমূহ লাইক কৰিব কমেণ্ট কৰিব ধন্যবাদ